গুড মৰ্ণিং সকলোকে। আজি এটা খুব ধুনীয়া ৰাতিপুৱা আপোনালোকক শুভকামনা যাচিলোঁ গোটেই দিনটোলৈ। বাৰু দিনটোৱেই নহওক, সদায় সকলোৰে জীৱনবোৰ ভাল হওক, সুখে শান্তিয়ে থাকক, সুস্বাস্থ্যৰে থাকক। ইমান ধুনীয়া ৰাতিপুৱাবোৰ সদায় সকলোৱে উপভোগ কৰক, সেইটোৱেই সকলোৰে কাৰণে কামনা কৰিলোঁ। আজি 18 ফেব্ৰুৱাৰী দেওবাৰ, ইমান ধুনীয়াকৈ চৰাই চিৰিকটিবিলাকে আজি চিঞৰা শুনিলোঁ, আৰু সদায় শুনোঁ কিন্তু আজি অকণমান বেছিয়েই মানে চৰাই চিৰিকটি চিঞৰ বাখৰত যেন উঠাই দিলে, বিচনাৰ পৰা যেন উঠি আহিবলৈ ক'লে এনেকুৱা লাগিলে। চৰাই ইমান চৰাই চিৰিকটিখিনিৰ মাতটো ভাল লাগিলে। আৰু এই পুখুৰীটোত খৰালি হাঁহ পৰে, খৰালি হাঁহ বিভিন্ন ধৰণৰ চৰাই মাত খুব ভাল লাগিলে। আপোনালোককো শুনাইছোঁ, অকণমান নিশ্চয় শুনি পাইছে। এয়া ৰাতিপুৱা 5:30 বজাৰ সময়, এইখিনি 5:30তে একেবাৰে পোহৰ হোৱাই নাই বুলি ক'লেও বেয়া নহয়, হৈছে পোহৰ যদিও মানে আন্ধাৰ আৰু পোহৰৰ মাজতে এই সময়কণ ৰাতিপুৱাৰ ঠাণ্ডা ঠাণ্ডা বৰ ধুনীয়া। বাৰু যি কি নহওক, সূৰ্যটো মই স্পষ্ট দেখাব নোৱাৰিলোঁ কিন্তু প্ৰথম কিৰণটো সেই আমাৰ যমুনা পুখুৰীটোত অকণমান দেখা গৈছে। সূৰ্যটোৰ কিৰণটো এতিয়া লাহে লাহে বাঢ়ি আহিব, সকলোকে উৎসাহ দিব গোটেই দিনটোৰ কাম কাজৰ মাজত বিলীন হৈ যাবলৈ। আৰু ময়ো অভ্যস্ত সদায় ৰাতিপুৱা এবাৰ বাহিৰখন চোৱা, আৰু মোৰ চমুকৈ ক'ব গ'লে বাৰীয়ে কৈছোঁ, আপোনালোকে নাহাঁহিব, মোৰ কাৰণে বাৰী বুলিয়ে ভাবোঁ মই একদম। মই মোৰ মনতে বিৰাট ডাঙৰ বাৰীখনলৈ আহিছোঁ আৰু চাইছোঁ, এনেকৈ চাওঁ দেই সদায় খুব সুখী হওঁ, মানে এনে মনত এটা অনুভৱ কৰোঁ যেন মোৰ এখন বিৰাট ডাঙৰ বাৰী আৰু ইয়াত মই একদম খেতি কৰিছোঁ, লাগি ইটো সিটো লাগক সদায় আশা কৰোঁ। আৰু লগাৰ ভিতৰত যেনিবা বিলাহী কেইটামানকৈ লগা দেখিছোঁ আৰু সদায় চাওঁ, সেইকাৰণে বিলাহীকেইটাক সিহঁতি মানে কিমান কিমান ইঞ্চি ডাঙৰ হৈছে মই সিহঁতক সদায় চাওঁ, সদায় গম পাওঁ কিমান ডাঙৰ হৈছে। আৰু মোক চবে হাঁহে বাৰু ঘৰত দেই, বিলাহীকেইটা অশান্তি পাইছেগৈ, তুমি ইমান গৈ গৈ চাই চাই থাকা বোলে এনেকৈ কয় মোক সিহঁতি। এতিয়া সিহঁতিতো চব শুয়ে আছে, মই অকলেহে উঠিছোঁ, বহুত ৰাতিপুৱাটো এয়া, আৰু সিহঁতি কেতিয়াও ইমান সোনকালে নুঠে। মই উঠি পেলাই অকণমান এইখিনি চাওঁ আৰু বহুতে কয় দেই চকুৰ কাৰণে বোলে সেউজীয়া ৰংটো খুব ভাল, যিহেতু মোৰ চকুকেইটা বহুত বেছি বেয়া, সেইকাৰণে অকণ চাওঁ আৰু ৰুইও লৈছোঁ সেউজীয়া চাবৰ কাৰণে। বাৰু যি কি নহওক, ৰাতিপুৱাৰ নাস্তা চাহ নাস্তাকণৰ চিন্তা সকলো গৃহিণীৰ থাকেই, সেই অনুপাতে মোৰো ৰাতিপুৱা সময় দেওবাৰেহে বেছি ভাল লাগে মই কৰোঁ। বাৰু অন্যবাৰত একদম বেছিভাগেই পাল মাৰি কিবা কিবি কৰি আৰু খা থতি আৰু মই যাওঁ, এনেকৈহে হয় আৰু। কিন্তু দেওবাৰে মই ভাবোঁ যে কিবা এটা বনাই ভালকৈ খাম বুলি। আৰু মই আহিছিলোঁ ৰুটি আৰু আলু ভাজি বনাম বুলি, কিন্তু কিয় জানো ফটককৈ মনটো অকণমান চেঞ্জ হ'ল, মানে সলনি হৈ গ'ল, বেলেগ এটাহে মনত ভাব আহিলে। ৰুটি যদি আলু ভাজি বনাওঁ তেতিয়া ৰুটি এটুকুৰ ছিগি আলু ভাজি অকণ লৈ খাই দিয়া যাব, দেই কথাটো একেটাই হয়, পেটত গৈ মিলি যাবগৈ। মই বোলো ওপৰতে একেবাৰে মিলাই দিয়া ছিষ্টেম কৰোঁ, মানে ধৰি লওক এইকেইটা মই এটা নতুন, মানে নতুন বুলি নকওঁ আৰু, মানে এনেকৈ বনায়ো যদিও কোনোবাই বনাইছেগৈ বাৰু, মই এনেই এনেকৈ বনাইছোঁ আৰু, এটা মানে আকাৰ আকৃতি দিছোঁ আৰু আলু ভাজিখিনি ভৰাই ভৰাই। এই চিঙৰা যেনেকৈ বনায় তেনেকৈ শ্বেপ দিছোঁ, কিন্তু চিঙৰা একজেক্টলি নাই হোৱা দেই, মই নাজানো বাৰু, আপোনালোকে চাগে হাঁহিবহে চিঙৰা বুলি ক'লে। বনাইছোঁ আপোনালোকে চাই পেলাই ভাবক আৰু কি বনাইছোঁ, আৰু কিবা এটা নাম নিজে দি ল'ব আৰু দেই, মই নাম চাম নাজানো আৰু, বনাব লাগে বনাইছোঁ। তাৰমানে মোৰ মতে ৰুটি আৰু আলু ভাজি নিচিনা আছিলে, কিন্তু আলু ভাজি ঠাই যেনিবা আটাৰ লগত এমুঠিমান ময়দা দি পেলাই খচি, কালজিৰা চালজিৰা দি পেলাই খচিলোঁ ময়দাখিনি, খচি এনেকৈ চিঙৰা নিচিনাকৈ আকাৰ আকৃতি লগাই মানে আলু ভাজিকণ ভৰাই ভৰাই ভাজি পেলোৱা মানে মনতে সিদ্ধান্ত ল'লোঁ। সিহঁতি শুই আছে কি কৰিম আৰু, সময়বোৰ এনেকৈ যাওক, এনেকৈ বুলি আৰু বনাই আছোঁ আৰু। বেছিও নাই বনোৱা, কেইটামান আমি তিনিটাৰ কাৰণে ৰুটি ঠাইত এনেকৈ বনাইছোঁ। এতিয়া সিহঁতি খাব বাৰু, নাখাওঁ বুলি নকয় বাৰু, খাব আৰু, খালি সেই হয়তো সিহঁতি হাঁহিব তুমি কি বনাইছা বুলিব, সেইটোৱে ক'ব আৰু, নাম চাম নাজানো, দেখিবলৈ চিঙৰা চিঙৰা লাগিছে। এপাকত ছোৱালীজনী উঠাই আনিলোঁগৈ বোলে, উঠি আছোন বুলি চাহি মই কি বনাইছোঁ অকণ ভিডিঅ' কৰি দিবি আ বুলি, তাই চাই চাই মোক ফিচিক ফাচাককৈ বৰ বেয়াকৈ হাঁহিছে মোৰ মুখলৈ, চা কি বনাইছোঁ আম্মা বোলে, মই বোলো বনাইছোঁ দে আৰু কিবা এটা বুলি খাবি আৰু, তাই মানে মিচিক মাচাককৈ হাঁহিয়ে আছে, দেখিবলৈ ধুনীয়া লাগিছে বোলে, তাই কৈছে মোক দেখিবলৈ ধুনীয়া লাগিছে বাৰু, তুমি কষ্টও কৰিছা বোলে, কিন্তু নামটো কি বোলে, মই বোলো নামটো ময়ো নাজানো,
তো চুবাই চুবাই খাই দে, পেটত গৈ যি বুলিয়ে ভৰি পেলাই পৰিব, তো সেইটো নাম পেটটোৱে নিৰ্ধাৰণ কৰিব আৰু, তই খালি খাইহে যাব। তেনেকৈ কোনো এটাই খালে সিহঁতি বাপেক জীকে চাহ দিলোঁ আৰু ভাতটোকণ সোনকালে বনাম নাজানো, আজি কামো বহুত আছে, ভাত কেইটা বাজিব আজি, কাম বহুত বেছি কাম আছে। তাৰপৰা আমি চাহ খাব ল'লোঁ আৰু, আৰু ছোৱালীয়ে মোক সুধি আছে তিনিকুণীয়া তিনিকুণীয়া হেৰি বোলে চিঙেৰা নে বোলে আলু পিঠা, মই বোলো তই চিঙেৰা বুলি খাবা, পিঠা বুলি নাখাবি আৰু, লাজ নিদিবি বোলো, চিঙেৰা বুলিকে খাচোন তই বোলো। তাৰপৰা সেই পাচলি বিকিবলৈ দাদা এজন আহিছে, সিহঁতি পাচলি আনিবলৈ গ'ল। তাৰপৰা দেখিছোঁ প্ৰেমো আজি আমাৰ ওচৰৰে গুদাম ফলৰ গুদামৰ মালিক, কি ধুনীয়াকৈ কামত ব্যস্ত, মাত এষাৰ দিলোঁ ওপৰৰ পৰা। তাৰপৰা এই শাক আনিলে, মই কৈ আছিলোঁ এইখিনি শাকৰ কথা, সিহঁতি শাক খাবলৈ খুব টান পায়, বিশেষকৈ ছোৱালীয়েহে বেয়া পায় দেই, দেউতাকে বেয়া নাপায় বাৰু, আৰু মইতো ভালেই পাওঁ। মই ক'লো আপুনি শাকখন বাছি দিয়ক, মোৰ কাম বহুত আছে আজি, মানে বহি লৈ পেলাই এয়া শাক বাছি আছে। আৰু বিবিধ ভাৰতীত গান বাজি থাকে দুপৰীয়া সময়ত, আমি কামতো বিজি হৈ যাওঁ আৰু বিবিধ ভাৰতীত আমাৰ একদম গান বাজি থাকে আৰু সদায়, খুব ভাল পাওঁ, বহুত অতীজৰ পৰা মই পুৰণা গান শুনা, খুবেই বেছি ভাল পাওঁ পুৰণা গান শুনি পেলাই। আৰু বাজি থাকিলে কিবা কাম কৰি থাকিও ভাল লাগে, আৰু কিয় নাজানো দেই, নতুন গানে কিন্তু বৰ ফটককৈ আকৰ্ষণ কৰিবলৈ নোৱাৰে বুলি ক'লে ভুল হ'ব মোৰ, কাৰণ কেলৈ আমাৰ মানসিকতাটো অলপ বেলেগ, আৰু যিটো পুৰণি মনৰ মানুহ আমি সেইকাৰণে চাগে। আৰু তাৰপিছতে কাম কৰি থকাৰ মাজতে দেখিছে নাই আমাৰ ঘৰত একদম মইনা এটা চুলি কাটি আহি পেলাই আমাৰ ঘৰত আলহী আহিছে, এইটো আমাৰ সৰফৰাজ বেটা, সৰফৰাজ আহিছে, লোকে চুলি তুলি কাটি দিয়ে, প্ৰথমে মোক ক'লে ডিষ্টাৰ্ব নকৰিবলৈ, তাৰপাছত সি দেখিলে নহয় নাও এখন, সি নিজেই লোকে মোক কৈছে সেইখন নাও বোলে, সেইখন মই মই নাই দেখা, মই তাকে চাইছোঁ দেই, সি মোক দেখুৱাই আছে আৰু, তত নাপালে আকৌ গৈছে আগুৱে, সেই আকৌ আকৌ দেখুৱাইছে মোক, মই নাওখন নাচালোৱে নাচালোঁ, মই তাৰফালে চাইছোঁ, তাৰ লগতে লাগি লাগি থাকিলোঁ। বাৰু যি কি নহওক, সিহঁতি চাহ খাই পেলাই গ'ল, চাহ তাহ খাই মাক দেউতাকে তাক লৈ গ'ল গা চা ধুৱাব সোনকালে, আৰু মই আহিলোঁ পাকঘৰলৈ, এয়া জিলমিল শাক আৰু সৰু সৰু আলু কাটি ল'লোঁ, পিঁয়াজ নহৰু ৰেডি কৰি লৈছোঁ ভাজি বনাবলৈ, আৰু দাইলতো অলপ তেল মাৰিবলৈ, দাইলত তেল মাৰিবলৈ ল'লোঁ, পিঁয়াজ অকণো দিছোঁ আজি তেল মাৰোঁতে, কেঁচা জলকীয়া দুটা, নহৰু, নহৰুৰ বাপা যি দাম, 100 টকাত এপোৱা নহৰু কিনি আৰু একদম পাইতাৰা দি খাব আমি নোৱাৰোঁ আকৌ দেই, সঁচা কথা ক'লোঁ। সেইকাৰণে কেইটামান নহৰু এই লৈছোঁ আৰু পিঁয়াজ অকণ আৰু জলকীয়া দি তেল মাৰিব লৈছোঁ, যদিও মই অকণ চুচুক চামাক কৰিছোঁ, ছোৱালীজনী কটৰাই ল'লোঁ, তাইক ৰাতিপুৱা অকণমান তেল ছিটিকি গ'ল, গৰম তেল অকণমান পুৰিলে সৰু ছোৱালীজনী, তাৰপৰা দাইলখিনি তেল মাৰিলোঁ, তাইক আঁতৰি যাব ক'লোঁ, বোলো মই অকলে কৰিম তই যা গৈ যা। তাৰপৰা এয়া শাক ভাজিকণ পাতিবলৈ ল'লোঁ। আপোনালোকৰ দেওবাৰৰ দিনটো কেনেকৈ গৈছে পাৰে যদি জনাবচোন কমেণ্টত, আৰু মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা পায় জনাব, মই আপোনালোকে ভাল পাব বুলিয়েই বাৰু মোৰ দেওবাৰৰ দিনটো মই আপোনালোকৰ আগত এটা ভিডিঅ'ৰ আকাৰে দিওঁ, মই শান্তি পাওঁ দি পেলাই, মই ভাল পাওঁ দিনটো ইয়াতে মেমৰি হিচাপে থাকি যাব, দিনৰ পিছত দিন গৈ আছে, বয়সো বাঢ়ি যাব, এইবোৰ আৰু তেতিয়া চাই ভাল লাগিব। আৰু আপোনালোকৰ ইউটিউবৰ জগতত যিখিনি নতুন বন্ধু বান্ধৱী পাইছোঁ বহুত ভাল লাগে, আপোনালোকলৈ অশেষ ধন্যবাদ, যিসকলে মোৰ বন্ধুত্বলৈ আহিছে তেওঁলোকক যথেষ্ট ধন্যবাদ, আৰু দুই এটা কমেণ্ট যেতিয়া পাওঁ বহুত বেছি শান্তি পাওঁ, বিশ্বাস কৰক আপোনালোকৰ প্ৰতি এটা বহুত মৰম আহি যায় আপোনালোক সকলোলৈ। আৰু আপোনালোকৰো দিনটো আজি দেওবাৰ কেনেকৈ গ'ল জনাবচোন, জানিব মন যায়, আৰু মোৰ এয়া দিনটো দেখিলে আপোনালোকে, আজি মই ভাতখিনি ইমানতে সামৰিম, একেবাৰে সাধাৰণ ভাত, এইখিনি মই সৰিয়হ, এয়া চাওক এয়া সৰিয়হ আৰু কেঁচা জলকীয়া নহৰু আৰু 2-4 কিলামান ধনিয়া পাত দি দিছোঁ, পিচিম, এইখিনি চাটনি বনাম, মানে পিচা সৰিয়হৰ চাটনি, আপোনালোকে খাই নেকি এনেকৈ সৰিয়হ পিচি চাটনি জনাবচোন, মই আগৰ পৰা বনাওঁ দেই সৰিয়হ চাটনি, মই একদম বনাওঁ আগৰ পৰা, মনটো গ'লেই হ'ল আৰু, সেইখিনি কিন্তু এটা কথা, মিক্সাৰ গ্ৰাইণ্ডাৰত বনালে সিমানটো টেষ্ট নাপাওঁ মই, সেইকাৰণে পিচিলোঁ, এইটো দেখিছোঁ অকণমানি মইনাটো, এই আমাৰ ভাড়াঘৰৰ তললৈ গ'লোঁ, ভাড়াঘৰলৈ এই মইনাটোৰ মাক দেউতাক মানে মনালিছা আৰু অনিল তাহাঁত দুয়োৰে আজি বিবাহ বাৰ্ষিকী, দ্বিতীয় বিবাহ বাৰ্ষিকী, আৰু মইনাটোৰ কিন্তু এবছৰ হোৱা নাই দেই, এইজনী আমাৰ মনালিছা, মনালিছাৰ আজি হেপী
মেৰিজ এনিভাৰ্চাৰী দেই, তাইক মই এটা শুভেচ্ছা জনাবলৈ গ'লোঁ। তাই ইটো সিটো বনাই আছে, দেচেৰী আজি বগৰী আছে আৰু কোনো বনাইছে সেইখন মইনাটোক লৈ পেলাই, তাই ইমান কাম কৰে, চাই ভাল লাগে। আৰু মইনাটো কিন্তু সঁচাকৈ বহুত ভাল ল'ৰা দেই, হাঁহিয়ে থাকে, হাঁহিয়ে থাকে, হেহিয়া হাঁহিয়ে থাকে। তাৰ হাঁহিটোৰ লগতে আজি মই মোৰ ভিডিঅ'টো সামৰণি মাৰিম, দেখিছে একদম খালী কোলাত আহিব লাগে, আহি দেখিলে হাঁহিয়ে থাকিবা কোলাত আহি, আহি আহি একদম নল'লে অকণমান আঙুলিটো জোকাই জোকাই দমো দি একদম নল'লে। ঠিক আছে, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আৰু নতুন এটা ভিডিঅ'ত পুনৰ আপোনালোকক লগ পাম, আৰু সেই আশাৰে ধন্যবাদ।